স্কুলত পৰীক্ষা যেতিয়া দিওঁ সকলো জাতি ধৰ্মই লোকে পৰীক্ষা দিয়ে কিন্তু সকলোৱে পাছ কৰিব নোৱাৰে তাৰ মাজত দুই এটাহে পাছ কৰিব পাৰে তেনেকুৱা সকলো জাতিৰ ভিতৰতে ভাল বেয়া থাকেই সকলো জাতিৰ ভিতৰতো মানুহে বেয়া কাম কৰে অকলে ইছলাম ধৰ্মী লোকেই যেন বেয়া কাম কৰে সেইটো নহয় মানে যিমান মোবাইলে চোবাইলে যোনে খালি আঙনি টুৱাই পেলাই ইছলাম ধৰ্মই কৰে বেলেগ জাতি নকৰে ইয়াত কলিকতা যেন আপুনি দেখিছে সেইটো মুছলিম জাতি নহয় আৰু মাজত আপোনাৰ মাঘ ভেইজনা ক'ৰবাত এটা যেন বিহু ভণ্ড চাবৰ কাৰণে গৈছে এজনী সৰু ছোৱালীক বাপেকে গোটেকে ধৰ্ষণ কৰি পেলাই লেটিঙৰ কাৰ্ডত সেইটোতো মুছলিম নহয় ধৰ্ষণ এটা তিতাবৰত এটা ঘটনা হৈছে সৰু সৰুৰে বোৱাৰীক ধৰ্ষণ কৰিলে সেইটোতো মুছলিম নহয় সেইকাৰণে জাতি লয় নহয় যোনে অপৰাধ কৰে তাকহে আপুনি দোষী দিব লাগে চবক নহয় এতিয়া ডক্তৰে যাৰ পেটৰ বিষ হয় তাকহে দৰৱ দিয়ে ঘৰৰ গোটেইখিনি নিদিয়ে সেই তেনেকুৱা জাতক গালি নেপাৰিব সকলোক অনুৰোধ জনাওঁ যোনে দোষী হয় তাকে গালি পাৰক আৰু এনেকুৱা কাম কৰাৰ আগতে কিবা এটা মানে এনেকুৱা এটা ব্যৱস্থা কৰাৰ আগত যোনে এইকেইটা বেয়া কাম কৰিবৰ কাৰণে ওলায় তেওঁলোকে দহবাৰ ভাবিবলৈ লগা হয় আৰু এনেকুৱা মানুহ কেনেকুৱা কৰিব লাগে বা মাছ চাচাত বান্ধি লৈ যোনজনক অত্যাচাৰ কৰিছে বা ধৰক তাৰ পৰিয়ালক দিয়ে শাস্তি দিয়াব লাগে আৰু এবাৰ দুবাৰ তিনিবাৰ তিনিবাৰ সময়ত কোনো মাপ নাই আৰু বিশেষকৈ নাৰী জাতিৰ ওপৰতো নিৰ্যাতন বেছি চলি আছে সেই নিৰ্যাতন কৰিছে পুৰুষকেইটাই সেই পুৰুষকেইটাক নাৰীকেইটাক সুৰক্ষা দিব লাগে কিন্তু নাৰীক ধৰ্ষণ কৰি নাৰীক মাৰি মাৰি পেলাইছে আৰু মই যেন কওঁ জাতি লৈ বা টাৰ্গেট লৈ নহয় সকলো জাতিত ভাল বেয়া থাকে কিন্তু কিবা এটা দুখ কৰিলে সেই ম্যায়ে কৰিছে মিয়াক মাৰিব লাগিব মিয়াক পিটিব এজনেহে কৈছে গোটেই ম্যায় কৰিছে নেকি এতিয়া কিছুমান জানো হিন্দু জাতিৰ ভিতৰত কৰে তেতিয়া আমি গোটেই হিন্দু জাতিকে গালি পাৰিম নেকি যোনে কৈছে তাক গালি পাৰিম বা তাক কিবা দুখ দি আপোনাৰ শাস্তি দিম কিন্তু গোটেই জাতক বা সেই গালি পেলাই এটা লাভ নাই সেই যোনে গোটেই জাতক গালি পাৰে গোটেই হেৰি কৰে সেইটো নাৰ নিচিনা মূৰ্খ নাই সেইলৈ ঘৰৰ গোটেইখিনি নকৰে নহয় এটাহে কৰে তাহে দুখী ঘৰৰ গোটেইখিনিক পানিছমেণ্ট দিলে যেন সেইটো হ'ব নহয় নহয় যোনে দুখ কৰে তাকে পানিচমেণ্ট দিব লাগে এতিয়া স্কুলৰ কিবা এটা ভুল কৰিলে ছাৰে কি গোটেইখিনিকে পানিচমেণ্ট দিব নেকি সেই দুখীজনকহে পানিচমেণ্ট দিব সেই তেনেকুৱা জাতক নহয় যোনে দুখ কৰে তাকে দিয়ক শাস্তি সেইটো অনুৰোধ জনাওঁ সকলোকে আৰু এটা কথা হৈছে কি হিন্দু মুছলিম নকৰিব সকলোৱে মিলি জুলি থাকিব চেষ্টা কৰিব মনটো বেয়া লাগে আৰু এতিয়া কয় যেন অসমৰ পৰা মিয়া খেদি দিম আমুক কৰিম তামুক কৰিম মিয়াই কি কৈছে মই নাজানো আমি অৱশ্যে অসমৰ জন্ম কৰ্ম আমাৰ যিমান আছে চব অসমীয়াই হয় সেইকাৰণে আমি মই নিজক অসমীয়া বুলি গৌৰৱ কৰোঁ আৰু ম্যা নহ'লে নচলিব ইজনে সিজনৰ ওপৰত নিৰ্ভৰ থাকিব লাগে এতিয়া খেতি বাতি কৰাৰ আগত ম্যা আহে কিবা এটা ঠেলা ঠেলাৰ মূৰত মিয়া আহে ফেক্টৰীত কাম কৰা সময়ত মিয়া আহে ৰাজমিস্ত্ৰী মিয়া আহে আমাৰ অসমীয়া মানুহে এই আপোনাৰ গুদামত কাম নকৰে বা ৰাজমিস্ত্ৰী নকৰে বা খেতি নকৰে সেইকেইটা ক্ষেত্ৰত মিয়াও লাগে বুজিছ নাই সেইকাৰণে আমাৰ দেখিবচোন যোৰহাট হওক আপোনাৰ হেৰি গুৱাহাটী হওক কেতিয়াবা যদি ইট চিট আহে মিয়াসকল যেতিয়া যায়গৈ তেতিয়া কিবা নিত মানে নিতাল নচলা হয় নোযোৱা নিচিনা হয় তেতিয়া বজাৰত মানুহ দেখিবলৈ নাই কৰ্ম কৰা মানুহ নথাকাই হৈ যায় আৰু ধৰক ইলেকশ্যনৰ টাইমতে আমাৰ যোৰহাটৰ পৰা বহুত মানুহ ধৰক ধুবুৰী কুকুৰাঝ বৰপেটা মানুহ থাকে তেওঁলোকে যেতিয়া যায়গৈ ভোট দিবৰ কাৰণে আমাৰ যোৰহাটটো খালী খালী নিচিনা লাগে বেপাৰী যেন নাই যেন লাগে দোকান চোকান যেন ভালকৈ বিক্ৰী বতৰা নহয় যেন তেনেকুৱা যেন লাগে সেইকাৰণে এজনে দুখ দিলে গোটেই জাতিক দুখ নিদিব সেইটো অনুৰোধ জনাওঁ কিন্তু হিন্দুও মুছলিমৰ ওপৰত নিৰ্ভৰ কৰে মুছলিমৰো হিন্দুৰ ওপৰত নিৰ্ভৰ কৰে সেই নিৰ্ভৰৰ ওপৰতে মৰম চেনা বজাই ৰাখিব লাগে কোনো কাকো দুখ দিব নালাগে সকলোৱে মিলিজুলি থাকিব লাগে আৰু এইটোৱে এইটোৱে মানুহৰ দ্বাৰা মানে এটা আপোনালোকে হেৰি কৰিব লাগে যাতে মহিলাৰ ওপৰত নিৰ্যাতন নচলে মহিলাক ধৰ্ষণ নকৰে সেইসকলক নৰপিকাশসকলক আপোনালোকে শাস্তি দিয়ক বা যি কৰক সকলোৱে মান্তি আছে কিন্তু এজনৰ লগত গোটেই জাতিক গালি নিদিব হিন্দুৱে কৰক বা মুছলিমে কৰক বা যি জাতিয়ে কৰক যোনজনে দুখীয় তাকে শাস্তি দিব লাগে গোটেই জাতক গালি দি তাক এই মানে বিবাদ সৃষ্টি কৰিব নালাগে সেইটোৱে অনুৰোধ জনা মনটো বেয়া লাগে এজনৰ বা দহজনে যাতে গালি খায়